हेलो एंड नमस्कार সকলকে মই নিতুয়ে আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটি সুন্দৰ ভিডিঅলৈ স্বাগতম জনাইছো আহা কৰো আপোনালোক সকলো ভালে আছে আৰু আজি হল বুধবাৰ আৰু এতিয়া 5টা বাজিব হৈছে আৰু আজি বহু দিনৰ মূৰৰ আপোনালোকৰ কাৰণে ফুড ব্লগ এটি লৈ আহিছো আৰু আজি কিনো বনাও ব্লগ শুনছাও আৰু আজি ৰেচিপিটোৰ বাবে মই ময়দা লৈ লৈছো আৰু আজি মই তন্দুৰী চিকেন মোমো বনাম বুলি ভাবিছো তাৰ কাৰণে 2 কাপ ময়দা লৈ লৈছো আৰু এতিয়া ইয়াত মই অকমান ৰিফাইন তেল দি দিম ইয়া অকমান দিলো আৰু অলপ লাগিব আৰু এতিয়া ইয়াত মই পৰিমাণ আৰু সোৱাদ অনুসৰি নিমখ দিম और निमख दिया हर पिछत गोटेखी भलदरे एबार मिश्रण तो मिला लम इमाण अनुजाई निमख दीसूँ और इतना इत अलग अलग पानी दी मिक्स कर लम फार्ष्टते अक पानी दीसू गोटेखी एक निद ना पनिया हो जा पारे डो तो सीकारे इते अक पानी दी मार लैसू আৰু এই ডোটো মোৰ বনোৱা হৈ গ'ল আৰু এতিয়া ইয়াক অলপ টাইমৰ কাৰণে ৰেষ্ট কৰিব দিম আৰু এই পিনে ডোটো হোৱা মানে মই ইয়াতে ষ্টাফিংছৰ কাৰণে চিকেনখিনি ফাৰ্ষ্টতে বইল কৰি লৈছো আৰু এতিয়া ইয়াতে অকমান ৰিফাইন তেল দি তাত এখিনি ভাজি লৈছো আৰু এতিয়া ইয়াতে মই গ্ৰীণ চিলি দিছো তাৰ পিছত আগতে চপ কৰি থৈ দিয়া পিয়াজখিনি ইয়াতে দি দিলো আৰু এতিয়া आगते चप कर आदा खी इते दीम और ये अकमान रंगचुआ हाल मैं भाजी लम तार पिछत इते परिमाण और स्वाद अनुसारे निमख दी अक मैं लड़ाई दी আৰু এতিয়া ইয়াত মই ব্লেক পেপাৰ দি দিছো এটো অপচনেল হয় দিলে ভাল লাগে কিন্তু নাথাকিলেও কোনো কথা নাই আৰু এইখিনি আৰু অকমান মই লৰাই দিছো আৰু এতিয়া ইয়াতে অকমান সয়া সস দি দিছো আৰু এই কটেখিনি ভালদৰে মিলাই দিছো এইখিনি ভালদৰে লৰাই থাকিম নহলে তলত লাগি যোৱাৰ চান্স থাকে ব্ল্যাক পেপার অকমান কম হৈছিলে হেকানে আৰু অলপ ইয়াতে এড কৰি দিছো মই আৰু এতিয়া এইখিনি মতামতি হৈ যাব আৰু এতিয়া ইয়াত মই জিৰা ধনিয়া পাউডাৰ অকমান দি দিছো আৰু এই কটেখিনি আকৌ ভালদৰে অকমান মিলাই লম আৰু এতিয়া এইখিনি ভজা হৈ গৈছে আৰু এতিয়া মই এটো নমাই দিম এইখিনি ভজা হৈ গ'ল আৰু মই ফ্লেমটো বন্ধ কৰি দিলোঁ আৰু আনপিনে ষ্টাফিংটো হোৱাৰ পিছত আগতে ৰেষ্ট কৰি থৈ দিয়া ডোটো মই আৰু অকণমান ময়দা দি মাৰি লৈছোঁ অকণমান ষ্টিকি ষ্টিকি হৈ গৈছিলে সেইকাৰণে অকণমান ময়দা দি এইখিনি আকৌ ভালদৰে মঠি লৈছোঁ डोटो मैं दूटा भाग एने भाग कर लैसो और इतना यह दूटा मैं भलदरे बेसि पतलो नाठो नने के अक बेली लम रुटी बेलार निचिन के जीतु ये डोटो मैदार है सीकार बेलते अक बेसि प्रेसार लगे कारण जिमान बेली थको आको आगर चेपर समान जाए अक বেছি প্রেসার দিব লগা হয়
এনেকে মই হুরু হুরু কই বেলি লৈছো আৰু এতিয়া ইয়াতে মই স্টাফিং খিনি ভৰাই দিম আৰু মমৰ নিচিনা শেপ মই দি যাবলৈ চেষ্টা কৰিম। शेप तो इमान भाल हुआ ना बट स्टिल ट्राई कोई आरो किबा ता बना बोले। এইকেইটা মোমো আমাৰ ৰেডি হৈ গ'ল আৰু এতিয়া এইকেইটা মই ফ্ৰাই হ'বলৈ দিম। এয়া কেৰাহি এখন পাতি দিছোঁ, তাত অকণমান বেছিকৈ তেল দিছোঁ আৰু এইখিনি অকণমান ডিপ ফ্ৰাই হ'বলৈ দিম। ইয়াত মই অকণমান দৈ লৈ লৈছোঁ আৰু তাত বেচনখিনি দি দিছোঁ। যিহেতু এইকেইটা তন্দুৰী চিকেন মমো বনাম, সেইকাৰণে ফ্ৰাই কৰি থৈ দিয়া মমোকেইটা মেৰিনেট কৰিব লাগিব। আৰু এতিয়া ইয়াত মই পৰিমাণ অনুযায়ী হালধি দি দিছোঁ। ইয়াতে ৰেড চিলি পাউডাৰ দিব পাৰিলে ভাল হয়, কিন্তু আজি আমাৰ ঘৰত ৰেড চিলি নাই, সেইকাৰণে মই এইকেইটাৰে বনাইছোঁ। আৰু এতিয়া ইয়াতে পরিমাণ আর সোয়াদ অনুসারে নিমখ দি দিছো। আর এতিয়া ইয়াতে জিরা ধনিয়া পাউডার দি দিম। আর গরম মশলা দি দিছো, যি মশলা থাকে আর সেইখিনি দি দিব পারে। আর এতিয়া এই গোটেইখিনি ভালদরে সানি লম। আৰু এতিয়া এইখিনি হৈ গ'ল, ভালদৰে এইখিনি মিলাই লৈছোঁ। মোৰ হালধি অকণমান কম হৈছিলে, সেইকাৰণে আকৌ অকণমান এড কৰি লৈছোঁ। আৰু এতিয়া মই ফ্ৰাই কৰি থৈ দিয়া মমোকেইটা ইয়াতে মেৰিনেট হ'বলৈ দিম। আৰু এইটো ভালকৈ লৰাই দিওঁতে অকণমান সাৱধানে দিব লাগে, নহ'লে মমোকেইটা ভাঙি যাব পাৰে যদি প্ৰেছাৰ দিওঁতে বেছি হৈ যায়। সেইকাৰণে আমি লাহে লাহে এইকেইটা মিলাব লাগে। আৰু এতিয়া মই এইকেইটা অ'ভেনত বেক হ'বলৈ দিম। অ'ভেনত দিয়াটো আৰু নেদেখুৱাওঁ, নহ'লে ভিডিঅ'টো বেছি দীঘলীয়া হৈ যাব পাৰে। আৰু সেইখিনি বেক হ'বলৈ দিলোঁ। আৰু এতিয়া টমেটো চাটনিটোৰ কাৰণে মই টমেটোটো এনেকৈ পুৰি লৈছোঁ, তেতিয়া স্মকি ফ্লেভাৰটো আহে, চাটনিটো খাবলৈ বেছি ভাল হয়। আৰু এতিয়া এইকেইটা কাটি লৈছোঁ টমেটোকেইটা। আৰু এতিয়া আগৰ কেৰাহীখনকে পাতি দিছোঁ আৰু এতিয়া ইয়াতে অকণমান ৰিফাইন তেল দিছোঁ। আৰু এতিয়া ইয়াতে মই ৰেড চিলিকেইটা দি দিছোঁ, তাৰপিছত চপ কৰি থৈ দিয়া আদা নহৰু পিঁয়াজ এই গোটেইখিনি দি দিম। আৰু লাষ্টত টমেটোকেইটা মই দি দিম, তাৰ পিঁয়াজখিনি দিলোঁ। আৰু এতিয়া এইখিনি অকণমান মই ভালদৰে মিলাই ল'ম।
আৰু এতিয়া এখিনি অকমান ফ্রাই কৰি ললো আৰু ইয়াত মই পুৰি থৈ দিয়া বিলাহি কেইটা ইয়াতে দি দিছো আৰু এখিনি ভালদৰে মিলাই লম আৰু এতিয়া ইয়াতে মই জোখমতে নিমখ দিম এখিনি অকমান ভাজি লম আৰু ভাজি লোৱাৰ পিছত অকমান ঠাণ্ডা হবলৈ দিছিলো আৰু এতিয়া এখিনি গ্রাইণ্ডাৰত মই গ্রাইণ্ড হবলৈ দিম আৰু আনহাতে মই গ্ৰীণ চাটনি এটা বনাম তাৰ কাৰণে মই পদিনা লৈছোঁ আৰু আদা দিছোঁ নহৰু জলকীয়া কেইটামান দি দিছোঁ আৰু এতিয়া ইয়াতে ধনিয়া দিব পাৰিলে চাটনিটো খাবলৈ আৰু সোৱাদ হ'লহেঁতেন কিন্তু ধনিয়া নাই যিহেতু এনেকৈ দিছোঁ আৰু ইয়াতে অকণমান নেমু চেপি দিছোঁ তেতিয়া অকণমান টেঙা টেঙা ফ্লেভাৰটো আহে খাবলৈ ভাল লাগে আৰু ইয়াত মই সোৱাদ অনুসাৰে নিমখ দি দিছোঁ আৰু অকণমান ব্লেক পেপাৰ দি দিছোঁ এইটো নিদিলেও কোনো কথা নাই অপশ্যনেল হয় আৰু এতিয়া এইখিনি মই গ্ৰাইণ্ডাৰত ধুনীয়াকৈ গ্ৰাইণ্ড হ'বলৈ দি দিম আৰু এইখিনি গ্ৰাইণ্ড হৈ গ'ল দেখিবলৈ কালাৰটো ধুনীয়া লাগিছে আৰু মোৰ মমোজকেইটাও বেক হৈ গ'ল আৰু এই মমোজখিনি মই গ্ৰীণ চাটনি টমেটো চাটনি লগত কেইপিচমান নেমু তাৰপিছত টমেটো চচ আৰু তন্দুৰী চচ আৰু চিলি চচৰ লগত পৰিৱেশন কৰিম আৰু এই ৰেচিপিটো আপোনালোকেও ট্ৰাই কৰি চাব নিশ্চয় ভাল পাব আজিৰ ৰেচিপিটো ভাল পালে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অন্য এটি ভিডিঅ'ত লগ পোৱাৰ আহাৰে টিল দেন টেক কেয়াৰ বাই বাই